মহামাৰী কৰোণা ভাইৰাছৰ বাবে সমগ্ৰ ভাৰতবৰ্ষত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঘোষণা কৰিলে 21 দিনৰ লকডাউন। ইতিমধ্যে লকডাউনৰ সময়ত খাদ্য সংকটৰ কবলত পৰিছে একাংশ দিন হাজিৰা কৰা চাহ শ্ৰমিক লোক। দিন হাজিৰা কৰা লোকসকলক কিছু খাদ্য সামগ্ৰী আগবঢ়াই মহানুভৱতাৰ পৰিচয় দিছে আচাৰ বাদলিপাৰ উপশাখাৰ সভাপতি সঞ্জীৱ কুৰ্মী আৰু হাউতলি গাঁও পঞ্চায়তৰ সভানেত্ৰী বিমলা ৰবিদাস জালানে। খুমটাইৰ হেন্দুৰি টিং, বুটলিখোৱা, হাউতলি আদি অঞ্চলৰ পৰা প্ৰায় 40টামান অতি দৰিদ্ৰ পৰিয়ালক নিত্য প্ৰয়োজনীয় সামগ্ৰী আগবঢ়ায়। দিন হাজিৰা নকৰিলে যিসকল লোকৰ ভাত সাজৰ বাবে চিন্তা হয় তেনে লোকসকলক নিজৰ গাঁঠিৰ ধন ভাঙি এনেদৰে সহায় আগবঢ়ালে সঞ্জীৱ কুৰ্মী আৰু বিমলা ৰবিদাস জালানে। এইদৰে দৰিদ্ৰ লোকসকলক অত্যাৱশ্যকীয় সামগ্ৰী বিতৰণ কৰা কাৰ্যক সকলোৱে প্ৰশংসা কৰিছে। সমগ্ৰ ভাৰতে যি কৰোণাক লৈ আতংকিত হৈ আছে আৰু লকডাউন হৈ আছে, তেনে অৱস্থাত আমাৰ বাগিচাৰ ৰাইজে হাজিৰা কৰিব পৰা নাই, হাজিৰা কৰিবলৈ যাব পৰা নাই, তেনে অৱস্থাত ৰাইজ ভোকতো মৰিছে কিছুমান। আমি দেখিবলৈ পাইছোঁ যিবিলাক মানুহে মানে হাজিৰা নকৰিলে ঘৰখন নচলে বা তেওঁলোকে এসাঁজ খাবলৈ নাপায়, তেনে কিছুমান ব্যক্তিৰ ঘৰত আজি আমি আৰ্চা বাদুলিপাৰ উপশাখাৰ হৈ আৰু হাউতলি গাঁও পঞ্চায়তৰ সভানেত্ৰীৰ লগ লাগি আমি যুটীয়াভাৱে গৈ সিহঁতক নিজৰ গাঁঠিৰ ধন খৰচ কৰি সেইকেইঘৰ মানুহক আমি সাহায্য দি থৈ আহিছোঁ। নুমলীগড়ৰ পৰা গৌতম বৰা, ৰিপৰ্ট অসম টুডে।